Welcome back with another video guys. তো আজিৰ আমি ভিডিওটো আলোচনা কৰিম ইউনিক আইডি কেনেকৈ বনায়। মই ডেসক্ৰিপচনত এটা লিংক দিছো, লিংকটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে এইখন ইন্টাৰফেসত আহি যাব পাৰিব আৰু নহলে আপোনালোকে গুগলত যে সাৰ্চ মাৰিব পাৰে DHE বুলি ইউনিক আইডি, তাতে আহি যাব ওপৰত যেটো ফাৰ্স্ট লিংক ওলাব এইটোত ক্লিক কৰিলে এইখন ইন্টাৰফেসত আহি যাব পাৰিব। তাৰ পিছত আপোনালোকে গো ফৰ ৰেজিষ্ট্ৰেচনত ক্লিক কৰিব। তাৰ পিছত এইখন ইন্টাৰফেস দেখা পাব। তাৰ পিছতে যেনেকৈ আছে প্ৰথমতে ফাৰ্স্ট নেম আছে, ফাৰ্স্ট নেমত ক্লিক কৰিব। তাৰ পিছত মিডল নেম আছে যদি মিডল নেম দিব পাৰে। তাৰ পিছত আছে লাষ্ট নেমত ক্লিক কৰিব। তাৰ পিছত আছে ফাদাৰ্স নেম, তাৰ পিছত মাদাৰ্স নেম, তাৰ পিছত দিব আপোনালোকৰ মোবাইল নাম্বাৰ যেটো আপোনালোকৰ এক্টিভ আছে। তাৰ পিছত আছে ডেট অফ বাৰ্থ দিব। তাৰ পিছত আছে জেন্ডাৰ, মেল ফিমেল ক্লিক কৰিলে হ'ল। তাৰ পিছত আপোনালোকৰ ৰিলিজন কি পৰে, হিন্দু খ্ৰীষ্টান মুছলিম। তাৰ পিছত আপোনালোকৰ কাষ্টটো সিলেক্ট কৰিব ST OBC। তাৰ পিছত TGL XTGL আছে ন, এইটো অনলি OBC বিলাকৰ কাৰণে হয়। যদি OBC পৰে তেতিয়া আপুনি ইয়েস কৰিব পাৰে। তাৰ পিছতে আপোনালোকে চাই লব কোনটোত পৰে। তাৰ পিছত PWD ৰ পৰা যদি কোনোবা পৰে তাতে ইয়েস কৰিব, ডিসেবিলিটি পারসন যদি আছে। আৰু যদি ষ্টেট ডোমিসাইল যেহেতু আমি অসমৰ আছো বৰ্তমান আসাম সিলেক্ট কৰিব। আৰু বাহিৰা যদি কোনোবা আছে বাহিৰৰ কাৰণে যদি বনাব খোজে সিলেক্ট কৰিব পাৰে। তাৰ পিছত আপোনালোকে ডিস্ট্ৰিক্ট সিলেক্ট কৰিব। তাৰ পিছত এইখিনি আপোনাৰ স্টেপ 1 আপোনালোকৰ হৈ গৈছে। তাৰ পিছত আমি আহিম 2 নম্বৰ স্টেপত। ইয়াতে যেটো আছে এক্সামিনেশন এন্ড কোর্স ইনফরমেশন। তাৰ পিছত ইয়াতে সিকিং ফৰ এডমিশন আছে। তাৰ পিছত আপোনালোকে কিহত এডমিশন কৰিবৰ কাৰণে ইউনিক আইডি খন বনাব খুজিছে। তাৰ পিছত ইয়াতে চাই লওক আপোনালোকে ইয়াতে অপচন আছে HS UG PG। তাৰ পিছত তাৰ হিচাপত আপোনালোকে এটো সিলেক্ট কৰি লব। তাৰ পিছত আপোনালোকে এডমিশন ইয়াৰটো দি দিব, কোনটো ইয়াৰত আপোনালোকে এডমিশন কৰিব খুজিছে। তাৰ পিছতে ফার্স্ট থার্ড বা ফিফথ আৰু কিবাৰ কাৰণে তো হাই সেকেন্ডাৰী বিলাকৰটো বৰ্তমান ফাৰ্ষ্টে চলি আছে। তাৰ পিছত লাষ্ট এক্সামিনেশন কি পাস কৰিছে। যদি আপোনালোকে এইবাৰ হাই সেকেন্ডাৰী এডমিশন ল'ব তেতিয়া আপোনালোকৰ HSLC হ'ব, এইটো সবে জানে আপোনালোকে যে। তাৰ পিছতে UG হলে আপোনাৰ HS দিব, PG হলে গ্ৰেজুৱেচনটো দি দিব। তাৰ পিছত আপোনালোকে লাষ্ট যেটো কমপ্লিট কৰিলে তাৰ হিচাপত আপোনালোকে এইটো দি দিব ৰেজিষ্ট্ৰেচন নাম্বাৰ। ইয়াতে দিয়া আছে গাইডলাইনটো কেনেকৈ দিব লাগে, ৰেজিষ্ট্ৰেচন নাম্বাৰটো দি দিলে হ'ল। তাৰ পিছত আপোনালোকে ইয়াতে স্টেপ 2 আপোনালোকৰ কমপ্লিট হৈ যায়। তাৰ পিছত আমি আহিম স্টেপ 3 বেংক একাউন্ট ডিটেইলছ। তাৰ পিছত প্ৰথমতে আছে বেংক একাউন্ট হোল্ডাৰ নেম। তাৰ পিছত আপোনালোকে বেংকৰ নামটো দিব, কোনটো বেংক হয়। তাৰ পিছত বেংক একাউন্ট নাম্বাৰটো দি দিব ইয়াতে। তাৰ পিছত বেংকৰ IFSC কোডটো দিব, আৰু IFSC কোড পাসবুকত লিখা থাকে আৰু নহলে আপোনালোকে অনলাইন চাব পাৰে। তাৰ পিছত আৰু একবাৰ একাউন্ট নাম্বাৰটো তলত সেম টু সেম মাৰিব আৰু IFSC কোডটো সেম টু সেম মাৰিব, দুইবাৰ মাৰিব দিছে কনফাৰ্মেশনৰ কাৰণে। তাৰ পিছত ইয়াতে ক্লেৰিফাই কৰিবৰ কাৰণে আপোনালোকে এইটো যেটো ৰাইট ক্লিক আছে ন, তাতে এনেকৈ ক্লিক কৰিব। তাৰ পিছতে যেটো সাবমিট বাটন আছে তাতে আহিব, তাৰপিছত তাতে ক্লিক কৰিব। তাৰ পিছত আপোনালোকে এইটো থাৰ্ড স্টেপটো আপোনালোকৰ কমপ্লিট হৈ গৈছে। তাতে সাবমিট বাটনত ক্লিক কৰাৰ লগে লগে আপোনালোকে এইখন ইন্টাৰফেসত আহি যাব। আৰু এইখন ইন্টাৰফেসত আহাৰ লগে লগে আপোনাৰ ইউনিক আইডি যেটো আছিল হেতু আপোনালোকে ওপৰত দেখা পাই যাব, যেটো মই ব্লাৰ কৰি থৈ দিছো। তাৰ পিছতে নামও আপোনালোকে দেখা পাই যাব। তাৰ পিছত যেটো আপোনালোকৰ আছে পাৰ্সোনাল ইনফৰমেশন, বেংক একাউন্ট ডিটেইলছ, কোৱালিফাই এক্সামিনেশন এন্ড এডমিশন। আৰু তাৰ তলত আপোনালোকে সবতে দেখা পাইছে আপডেট বুলি লিখা আছে। এইটো এই কাৰণে আছে যদি আপোনালোকৰ কিবা লিখোতে ভুল হৈ গৈছে, তাৰ পিছত আপডেটত ক্লিক কৰি আপোনালোকে আকৌ শুধৰাব পাৰে। বেংক একাউন্ট হোক বা আপোনাৰ নাম হোক বা কোনটো সেমৰ কাৰণে আপোনালোকে এপ্লাই কৰিব কৈছিল এইখিনি আকৌ এবাৰ ঠিক কৰি ল'ব পাৰে। তাৰ পিছত এইখিনি হৈ যোৱাৰ পিছত আপোনালোকে ওপৰত দেখা পাইছে একনলেজমেন্ট ন, তো যিখন আমি ইউনিক আইডি বুলি কওঁ। তাৰ পিছত একনলেজমেন্টত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ একনলেজমেন্টখন ডাউনলোড হ'ব। আৰু তাৰ পিছত আপোনালোকে এইখন জৰ পৰা হলে প্ৰিন্ট কৰি ল'ব পাৰে। আৰু যদি আপোনাৰ প্ৰিন্টাৰ আছে প্ৰিন্ট কৰি ল'ব নিজে, আৰু তাৰ পিছত নাই যদি আপোনালোকে দোকানত এখন দি দিব পাৰে। তাৰ পিছত আপোনালোকক মই একনলেজমেন্টৰ এইখন ফটোখন দি দিছো, আপোনালোকৰ কেনেকুৱাকৈ দেখা পায় একনলেজমেন্টখনত কি লেখা থাকে, ইউনিক আইডি, সিকিং ফৰ এডমিশন, কোৱালিফাই এক্সামিনেশন, এইবিলাক আপোনালোকৰ লেখা থাকে। তো এনেকুৱা ধৰণৰ হয় যিখন ইউনিক আইডি। তাৰ পিছত বাস আপোনালোকৰ এইখিনিয়ে। ভিডিওটো যদি আপোনালোকৰ ভাল লাগিল, কিবা যদি হেল্প হ'ল, তো চেনেলটো সাবস্ক্ৰাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু আপোনালোকক কেনেকুৱা ধৰণৰ ভিডিও লাগে তাৰ কাৰণে আপোনালোকে কমেন্ট কৰিব পাৰিব। তো আজিৰ কাৰণে এইখিনি।